কুমৰিক চুদং ৰেগামা আজি মই লৈ আহিছোঁ আপোনালোকৰ কাৰণে বেলাং আপং মানে আমাৰ মিচিং ভাষাত কঁঠালটো বেলাং বুলি কয় আৰু সকলো চাগে জানে লাও পানীটো বা সাজ আমি আপং বুলি কওঁ এবিধ আমাৰ পৰম্পৰাগতভাৱে আমাৰ সকাম নিকাম উৎসৱ পাৰ্বণত আমাৰ মৃতকক দিবলৈ প্ৰয়োজন হয় গতিকে এইবিলাক আমাৰ ঘৰত বনোৱা হয় আৰু সকলোৰে ঘৰত বনোৱা নহয় চাগে কিন্তু যাৰ যাৰ ঘৰত বনোৱা হয় সকলোৱে চাগে সোৱাদ লৈছে বা নাই লোৱা আপোনালোকে জনাব সোৱাদ লৈছে নে নাই লোৱা আৰু কেনেকুৱা লাগে জনাব মই আজি অকণমান বেলেগ ধৰণৰ আপং লৈ আহিছোঁ মানে বতৰৰ ফলৰ লগত অকণমান মিক্স কৰি দিছোঁ এইবিলাক আমাৰ মায়ে মাৰ পৰা মই শিকা হয় মায়ে মোক সহায় কৰি দিছে প্ৰথমতে মই ভিডিঅ'টো কেনেকৈ আৰম্ভ কৰিছোঁ আপোনালোকক দেখুৱাওঁ ব'লক প্ৰথমতে মই লৈছোঁ চফা ভাত আৰু ভাতখিনি মই এখন ডলাত ভালদৰে ঠাণ্ডা হ'বলৈ দিছোঁ এটা এটাকৈ মেলি দিছোঁ ভাতখিনি ঠাণ্ডা হ'ব লাগিব তাৰপিছত মই দৰৱ মানে যোনখিনি আমি দৰৱ ব্যৱহাৰ কৰোঁ সাজত দিবলৈ বা আপঙত দিবলৈ সেইখিনি মই মিহি মিহিকৈ মোহাৰি ভাঙি পূৰা মিহি কৰি দিছোঁ তাৰপিছত কঁঠালৰ ফুট উলিয়াইছোঁ মানে কঁঠালৰ পৰিমাণটো ভাততকৈ এগুণ বেছি হ'ব লাগিব অলপ বেছি হ'লেই ভাল যিহেতু কঁঠালৰ ৰসটোৰ কাৰণে বনাইছোঁ অকণমান বেলেগ এটা সোৱাদ পাবলৈ তাৰপিছত মই ভালদৰে তিনিখিনি বস্তুৱে মিক্স কৰি ভালদৰে কেৰিবেগত বা পলিথিনত বান্ধি দিছোঁ বান্ধি মই এটা ভাল জেগাত চুকত থৈ দিছোঁ তিনিদিনৰ পিছত দেখিব আপোনালোকে ভিডিঅ'টোত নিজেই দেখিব তিনিদিনৰ পিছত কি হয় আৰু তিনিদিনৰ পিছতে খাব নহ'লে অলপ টেঙা হৈ যোৱাৰো মানে সম্ভৱ আছে গতিকে তিনি চাৰিদিনৰ পিছত খাই দিব তাৰপিছত মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব ধন্যবাদ আজিলৈ আহোঁ আগলৈ নতুন ভিডিঅ'ৰে আপোনালোকক লগ হ'ম